hoite studio moi papori breaking news mohanogori nisamukti kendro sanchaalokor rohoyyojonok mrityu hothat dholi pori dipankar namosudra namor jubok jonor mrityu loving hands wellness society sanchaalok asil dipankar nisamukti kendro pra obhuti jwa samoyte oghoton songghitito hoise ac khonmukh dholi pore dipankar hospitalot mrityu khaboti loy dipankar namosudra dholi pora samoy dipankar hoite ejon bondhu asil dipankar mrityu khohoj bhabe lobo pora nai poriyelor luke jalukbari thana dipankar poriyelor ezahar dakil huda pusar babe atok kora hoise dipankar বন্ধুজনক মহানগরী নিসামুক্তি কেন্দ্র সঞ্চালকৰ ৰহস্যজনক মৃত্যু হঠাৎ ঢলি পৰে দীপাঙ্কৰ নামসূত্ৰ নামৰ যুৱকজন লাভিং হ্যান্ডছ ওয়েলনেস সোসাইটিৰ সঞ্চালক হৈছে দীপাঙ্কৰ নিসামুক্তি কেন্দ্ৰৰ পৰা উভতি যোৱাৰ সময়তে এই ঘটনাটো সংঘটিত হয় এএচিৰ সন্মুখতে ঢলি পৰে দীপাঙ্কৰ নামসূত্ৰ হাসপাতালত মৃত্যু খাবতি লৈ দীপাঙ্কৰে ঢলি পৰা সময় দীপাঙ্কৰৰ হৈতে আছিল এজন বন্ধু দীপাঙ্কৰ মৃত্যু পৰিয়ালৰ লোকে সহজভাৱে লব পৰা নাই ইতিমধ্যে বন্ধু গৰাকীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে হুদাপুছাৰ বাবে আটক কৰা হৈছে দীপাঙ্কৰৰ বন্ধুজনক পহৰাদি ঠাকুতে ৰাইজে প্ৰাণ ললে সুৰৰ লংকাৰ বামুনগাঁৱত সংঘটিত হল এই চাঞ্চল্যকৰ ঘটনা আৰক্ষীৰ জালত আইন হাতত তুলি লোৱা আঠজন লোক গণপ্ৰহাৰত সুৰৰ মৃত্যু ৰাইজৰ পহৰাত ধৰা পৰিল সুৰ সুৰে নিদ্ৰাহৰণ কৰিছে লংকাৰ বামুনগাঁওবাসীক সুৰৰ সন্ত্ৰাসত হস্তম হৈ পৰা ৰাইজে শনিবাৰে হাতত তুলি ললে আইন কুপাই কুপাই নিখংসভাৱে হত্যা কৰিলে এটা সুৰক মৃত সুৰটো মুৰাঝাৰৰ হিফজুৰ ৰহমান ইফালে ঘটনাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গাঁওখনৰ আঠজন লোকক ধৃত লোককেইজন হৈছে সঞ্জয় দাস নিখিল দাস তুলেন্দ্ৰ দাস উত্তম চক্ৰৱৰ্তী জয়ন্ত চক্ৰৱৰ্তী সঞ্জু মজুমদাৰ খাসিয়া পাটৰ আৰু শ্যামা চক্ৰৱৰ্তী ফুৰৰ যিটো সন্তানৰ ওপৰত মানুহে মানে ৰাতি টোপনি হৰণ কৰিছে মানুহে মানুহৰ বস্তু গৰু চুৰ কৰে ঘৰ চুৰ কৰে এইবোৰৰ পৰা পৰিত্ৰাণ পাবলৈ ৰাইজে পহৰা দি আছিলে পহৰা দাৰে ধৰি পেলাই মানে ৰাইজৰ মাৰত মৃত্যু হৈছে বুলি গম পাইছোঁ কোনটা মাৰ গৈছে যেইটাও সেইটা মাৰছে অন্ত নিৰ্দোষী গুণে মানে ধৰা হৰি গৈছে উল্লেখ্য যে গৰুকে ধৰি বিভিন্ন ধৰণৰ সামগ্ৰী চুৰিৰে দীৰ্ঘদিন ধৰি গাঁওখনৰ সন্ত্ৰাস চলাই আহিছিল এটা চুৰৰ দলে আনহাতে চুৰৰ উপদ্ৰৱ ৰোধত ব্যৰ্থ হৈছে লংকা আৰক্ষী ভোজাইৰ পৰা প্ৰণৱ শৰ্মা ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট বৰাক উপত্যকাত মহাবীৰ লাচিতক বণিক গোষ্ঠীৰ অনুষ্ঠানত আয়োজন কৰাৰ নামত পেণ্ডেল দি ঢাকি পেলালে বীৰ লাচিতৰ প্ৰতিমূৰ্তি বৰাক উপত্যকাত মহাবীৰ লাচিতক অসন্মান বণিক গোষ্ঠীৰ অনুষ্ঠান আয়োজন কৰাৰ নামত পেণ্ডেল দি ঢাকি পেলালে বীৰ লাচিতৰ প্ৰতিমূৰ্তি ছ'চিয়েল মিডিয়াত ইয়াকে লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ তদন্ত ঘোষণা কৰিছে লাচিতক অপমান কৰা সকলৰ বিৰুদ্ধে বীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিক অপমান মহানায়কক দ্বিখণ্ডিত কৰেন বণিক গোষ্ঠীৰ পেণ্ডেল নিৰ্মাণ বহিৰাগত প্ৰতিষ্ঠানৰ লাচিতৰ প্ৰতিমূৰ্তিক লৈ পাতুলাবি বৰাক উপত্যকাত কৰিমগঞ্জৰ পাথাৰকান্দিত মহাবীৰ লাচিতৰ প্ৰতিমূৰ্তিৰ বুকু ভেদি বহিৰাগত প্ৰতিষ্ঠানত নিৰ্মাণ কৰিলে পেণ্ডেল চাওক কি কৰিলে মহাবীৰ লাচিতৰ প্ৰতিমূৰ্তিৰ অৱস্থা এম আই লাইফষ্টাইল কোম্পানীৰ মৰহা ব্যৱসায়িক কোম্পানীটোৰ ১০ বছৰীয়া বৰ্ষপূৰ্তি পাতিবলৈ নিৰ্মাণ কৰা পেণ্ডেলেৰে ঢাকি পেলোৱা হৈছিল লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি সামান্যতম শ্ৰদ্ধা নোহোৱা একাংশ কোম্পানীটোৰ বিষয়ববীয়াৰ এই উদ্ধতালিয়ে বৰাকত সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ ছ'চিয়েল মিডিয়াত এই সম্পৰ্কত সৰব আলোচনা হোৱাৰ পিছতে পেণ্ডেলটোৰ কিছুদিন আঁতৰাই পুনৰ মুকলি কৰি দিয়ে প্ৰতিমূৰ্তিটো মহাবীৰ লাচিতক ঢাকি বণিক গোষ্ঠীৰ সভা এনেদৰে পাতিছে ছ'চিয়েল মিডিয়াত প্ৰতিক্ৰিয়াৰ পিছতে জ্ঞান ঘূৰি আহিল এই সকল লোকৰ লগে লগে জনৰোষৰ ভয়ত লাচিতৰ প্ৰতিমূৰ্তিৰ সন্মুখৰ পৰা দিলে স্পষ্টীকৰণ আমরা চাইছিলাম যে ওনাকেও আমাদের কনস্ট্রাকশনের ভিতরে নিয়ে আসবো কিন্তু পারি নাই যেহেতু উপরে ইলেকট্রিসিটির তার যাচ্ছে তো আপনারা বিষয়টাকে বুঝুন দেখুন সঠিকভাবে দেখার পরে সিদ্ধান্ত নিন এই যে দেখুন আমরা কোথায় ওনাকে অসম্মানিত করলাম এবং আগামীকালকে যে প্রোগ্রামটাও আমরা শুরু করব ওনাকে যথাযথ সম্মান জানিয়ে তারপরেই আমরা প্রোগ্রামটা শুরু করতে যাচ্ছি ডিয়ার ফ্রেন্ডস মহাবীর লাচিত তেওলুকৰ আবেগ মহাবীৰ লাচিতক লৈ তেওলুকে গৌৰৱ কৰে কিন্তু লাচিতৰ প্ৰতিমূৰ্তিক এনেদৰে অপমান কৰি পেণ্ডেল নিৰ্মাণ কৰি তেওলুকে দিলে স্পষ্টীকৰণ কৰিমগঞ্জৰ পাঠাকান্দিৰ স্থানীয় সৈনিক ক্লাব চৌহদত সাজি উলিওৱা এই আজব পেণ্ডেলটোৰ বাবে অপমান কৰা হল মহাবীৰ লাচিতক যাৰ তদন্ত বিচাৰিছে বৰাকৰ সচেতন লোকসকলে আমি এই ধৰণৰ সংস্থা বা সংগঠনকে নিন্দা এবং ধিক্কার জানাই আসাম সরকারের কাছে একটাই দাবি আমাদের যে আগামী দিনে এই ধরনের মহাপুরুষকে নিয়ে অপমানজনক কেউ যদি কোনো কাজ করে থাকে তাদের দৃষ্টান্তমূলক শাস্তি দেওয়া উচিত কার জ্ঞানগর্ভ হারুয়া মগজুৱে দিছিল এনেদৰে পেণ্ডেল নিৰ্মাণ কৰিবলৈ দেখে বিদেশে বন্দিত যাৰ সাহসৰ তুলনা নাই সেই মহানায়কক আজি এনেদৰে অপমান কৰাটো সহজভাৱে মানি লোৱা নাই এটা স্পষ্টীকৰণ দিয়াৰ পিছতো তদন্ত বিচাৰিছে এই সকল ভণ্ডৰ বিৰুদ্ধে কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট Breaking news. BJP Netri Indranir Atmohoitak loi. Sansolai eta obbahato ase. Sanmari thana aji uposthit hoy Indranir Swami. Pray 3 ghonta dhori arokhir koite alochona kore. Eta bolatok naam hangur khoa Anurag Soliha. Naam hangur khaise dibon deka namar an ejonor. Abhimanyu Das namar ejonor santhanot arokhi obhijan obbahato rakhise. Abhimanyur birudhe Guwahati bohu thanat gusor ase. Abhimanyur birudhe pani khaitit arokhi soke charitako gusor ase. Abhimanyur birudhe Jorabad thana dutako gusor ase. Tezpur thanat Abhimanyur birudhe duta gusor ase. Photo viral kandot ghotonat bohu kejon BJP netar naam hangur khwa roi dia sombhabona ase Our BJP Netri Indrani Tabildaror hoite kenekoi naam hangur khaisil Abhimanyu Dasor kune pothiaisil Indrani Tabildaror Sanmari ghorole sao hok ei report Dalali blackmailing aru mrityu Kune pota salat poril Indrani Tahbildar Nyay bisari ainor kakh sapil Indranir Swami Rajyik Kisan Morchar Sampadika Indrani Tahbildaror rahasyajonok mrityuk loi hahokiyo BJPit bhumikampo ঘটনাৰ তদন্ত কৰিবলৈ গৈ হতচকিত হৈছে খুদ আৰক্ষী আৰক্ষীৰ তদন্তৰ বিষয় কোনে ভাইৰেল কৰিছিল ইন্দ্ৰাণী তহবিলদাৰ আৰু গোলাঘাটৰ বিজেপি নেতা অনুৰাগ চলিহাৰ অন্তৰংগ মুহূৰ্তৰ ফটো ঘটনাত নাম হাঙুৰ খাইছে অভিমন্যু দাস নামৰ এজন যুৱকৰ কিন্তু কোন এই অভিমন্যু দাস আৰক্ষীৰ সূত্ৰমতে ইন্দ্ৰাণীৰ ঘৰতে ভাড়াতীয়া হিচাপে আছিল অনুৰাগ এইজন অনুৰাগ চলিহাৰ বিৰুদ্ধে আছে বহু অভিযোগ শীৰ্ষ ৰাজনীতিক আৰু ইন্দ্ৰাণীৰ সৈতে সুসম্পৰ্কৰ দুহাই দি অনুৰাগে চাকৰি আৰু ঠিকাৰ নামত ভিন্ন জনৰ পৰা লৈছিল কোটিৰ ঘৰত টকা অনুৰাগৰ এই ফাণ্ডত ভৰি দিছিল খুদ আৰএছএছৰ এজন নেতাৰ ভতিজা অখিম চক্ৰৱৰ্তী নামৰ লোকজনে দুজন যুৱকৰ পৰা ধন লৈ অনুৰাগক দিছিল প্ৰায় ২৪ লাখ টকা এই সমগ্ৰ ঘটনাৰ বিষয়ে অৱগত আছিল ইন্দ্ৰাণী কিন্তু চাকৰিটো দূৰৰ কথা ধন ঘূৰাই দিব পৰা নাছিল অনুৰাগে তাৰ পাছতেই ঘটনা সন্দৰ্ভত অনুৰাগ ইন্দ্ৰাণী আৰু আৰএছএছৰ নেতাজনৰ ভতিজাক মিলিত হৈছিল বৈঠকত কিন্তু লুৱা ধন ঘূৰাই দিয়া নাছিল অনুৰাগে ইয়াৰ মাজতে অনুৰাগৰ ভাড়া ঘৰলৈ অখিম চক্ৰৱৰ্তীয়ে পঠাই দিছিল অভিমন্যু দাসক পিস্তলেৰে ভয় ভাবুকিৰে অভিমন্যুৱে কাঢ়ি আনিছিল অনুৰাগৰ মোবাইল ফোনটো যিটো মোবাইল ফোনত আছিল অনুৰাগ চলিহা আৰু ইন্দ্ৰাণী তহবিলদাৰৰ ফটো ধন উভতাই নিদিয়াৰ বাবে এই অভিমন্যু দাসে গোপন ফটো ভাইৰেল কৰাৰ অভিযোগ উত্থাপন হৈছে তাৰ পাছৰ পৰা মানসিকভাৱে ভাগি পৰিছিল ইন্দ্ৰাণী দৈনিক সেৱন কৰিছিল স্লিপিং টেবলেট শনিবাৰে ইন্দ্ৰাণীৰ মৃতদেহ উদ্ধাৰ হোৱা বামুনী মৈদামৰ ঘৰত উদ্ধাৰ হৈছিল স্লিপিং টেবলেটৰ বহু খালি পেকেট ইতিমধ্যে বিজেপিয়ে অনুৰাগ চলিহাক বহিষ্কাৰ কৰাৰ লগতে চানমাৰি আৰক্ষীয়ে তলব কৰিছে অনুৰাগ চলিহাক ইফালে অভিমন্য দাস নামৰ যুৱকজনৰ সন্ধানত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট Breaking news, Mahanagori blackmailer Adhibokta greptar. Gitanagar arokhi jalat porise Jahir Abbasi. Jubotir photo viral aur bhabukiti greptar hol Jahir. Chanmari pra Adhibokta Jahir aur greptar kora hoise. Dhito Jahir aur ghor Nagaon Koswat. Facebook aur joriyete juboti gorakir sinaki hoisil Jahir aur. Juboti gorakir hoite hol Jahir aur premor somporko asil. Premor somporko bichet koribo bisara jubotik bhabuki dile Jahire. Gitanagar arokhi thana Jahir bhuktobhogi juboti aur tar pisote arokhi anusandhan cholai ei Jahirok গ্রেপ্তার কৰিছে চানমাৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে অধিবক্তা গৰাকী পুনৰ এবাৰ এখিতে উল্লেখ কৰিছো এই যিগৰাকী অধিবক্তা যাৰ নাম হৈছে হল জাহিৰ আব্বাসী এই জাহিৰ আব্বাসীক আৰক্ষীয়ে চানমাৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰু ঘৰ হৈছে নগাঁৱত অধিবক্তা নামিছে ব্ল্যাকমেইলিংত জাহিৰৰ ঘৰ নগাঁৱৰ কোসৱাত জাহিৰৰ হৈতে ফেচবুক যোগে এগৰাকী যুৱতীৰ চিনাজনা হৈছিল তাৰ পিছতে প্ৰেম আৰু এতিয়া যেতিয়া যুৱতী গৰাকী জাহিৰৰ হৈতে প্ৰেমৰ সম্পৰ্ক ৰাখিব নাই বিচৰা তেতিয়া জাহিৰে ব্ল্যাকমেইলিং আৰম্ভ কৰিলে অৱশেষত এজাহাৰৰ ভিত্তিত জাহিৰক গ্ৰেপ্তাৰ কৰা হৈছে মহানগৰীত কমা নাই চিলনী চুৰৰ উপদ্ৰৱ একেদিনাই চুৰে কাহিনীলে দুগৰাকীকৈ মহিলাৰ ডিঙিৰ চেইন জীৱনৰ প্ৰতিও সংশয় নমাইছে এটা চিলনী চুৰে গলিয়ে গলিয়ে অপৰাধী ৰাজপথে ৰাজপথে অপৰাধ মহানগৰ আৰক্ষীৰ ওপৰত আস্থা হেৰুৱাইছে ভুক্তভোগীয়ে বাইকখন এইখিনিতে ৰাখিবলানি এজন লৰা আহিবলানি পিছফালৰ পৰা খাবতি ধৰিলে আৰু এজনে পিস্তল দেখাই হুনৰ চেন্ডেল কাঢ়ি লৈ গ'ল আৰক্ষীৰ গুলি খায়ো গুৱাহাটী মহানগৰীত ভীতিগ্ৰস্ত হোৱা নাই চিলনী চুৰৰ গেং মহানগৰীত ধাৰাবাহিকভাৱে ঘটিছে একাধিক চুৰিকাণ্ড শনিবাৰৰ দিনটোত হেঙেৰাবাৰী বৰবাৰী অঞ্চলত মহিলাৰ ডিঙিৰ চেইন চুৰিৰ দুটাকৈ ঘটনা মহিলাৰ প্ৰাণৰ প্ৰতি সংশয় আনিছে চিলনী চুৰে পুত্ৰৰ দোকানৰ সন্মুখতেই দুই দুৰ্বৃত্তই গবা মাৰি ধৰি বন্দুক টোৱাই মাতৃৰ ডিঙিৰ পৰা কাঢ়ি নিলে সোণৰ চেইন মহানগৰীৰ প্ৰতীক্ষা হাস্পাতাল সমীপতেই সংঘটিত হ'ল এই ঘটনা ঘটনাৰ সময়ত দোকানত ব্যস্ত আছিল মহিলাগৰাকীৰ পুত্ৰ নাৰেংগীৰ পৰা 6 মাইল দিশে বাইকত আহিছিল দুই দুৰ্বৃত্ত বাইকখন এইখিনিতে ৰাখিবলানি এজন লৰা আহিবলানি পিছফালৰ পৰা খাবতি ধৰিলে আৰু এজনে পিস্তল দেখাই সোণৰ চেন্ডেল কাঢ়ি লৈ গ'ল কালি 6টা বজাতে হ'ল এতিয়া ৰাতি প্ৰায় এতিয়া 12টা বাজিলে দিনৰ 24 ঘণ্টা কেতিয়াবা পাৰ হৈ গ'ল কিন্তু এতিয়ালৈকে আমাৰ এটা চেঞ্জও ধৰিব নোৱাৰিলে একেদিনাই সমীপতে সংঘটিত হ'ল চেইনচুৰীৰ দ্বিতীয়টো ঘটনা ঘৰৰ পদুলিত জাৰু দি থকা অৱস্থাতেই আন এগৰাকী মহিলাৰ ডিঙিৰ পৰা চেইন কাঢ়ি উঠাও বাইকত অহা আন দুটা দুৰ্বৃত্ত 5:45 মোৰ ইকনবা খুব বেছি 1 কিলোমিটাৰ এটা কৰি আছে 5:45 আৰু ইয়া ছটাত কৰিছে অলৰেডি পুলিচক আমি সিসিটিভি ফুটেজ দিয়া হৈছে কিন্তু পুলিচ এতিয়ালৈকে কোনো ধৰিব পৰা নাই কাকো ধৰিব পৰা নাই কি পাইছে না জানো পুলিচ আহিছে ওসি ডিসপুটনাৰ ওসি আহিছে ডিএসপি সাৰও আহিছে গতিনে খবৰ খাতি লৈছে কিন্তু কিমান কি আগবাঢ়িছে এতিয়ালৈকে আমি খবৰ খাতি পোৱা নাই কম জনসমাগম হোৱা পুৱা আৰু গধূলি হলেই চিলনী চুৰে নিজৰ নিয়ন্ত্ৰণলৈ আনে গুৱাহাটী মহানগৰ চিলনী চুৰৰ টাৰ্গেট অকলশৰীয়া আৰু আদহীয়া মহিলা বিশেষভাৱে আৰক্ষীৰ পেট্ৰলিং ব্যৱস্থাই হাঙুৰি নলোৱা অঞ্চলসমূহক অপৰাধৰ ঘাটি হিচাপে বাছি লৈছে চিলনী চুৰৰ গেঙে নুনমাটিৰ পৰা অজয় বৰ্মন নিউজ 18 অসম নৰ্থ ইষ্ট আনটা ব্ৰেকিং নিউজ দীঘলীপুখুৰীৰ যুদ্ধ স্মাৰকত ঘটন পেৰেডৰ মাজতে ঢলি পৰিল আৰক্ষী জোৱান ঢলি পৰি গুৰুতৰভাৱে আহত হৈছে জোৱানজন আহত জোৱানজনক হাসপাতালত ভৰ্তি কৰোৱা হৈছে লটাখিলৰ পৰা উলিয়াইছিল পেৰেড লটাখিলৰ পেৰেডৰ শুভাৰম্ভ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে কালিৰ দিনটো খানাপাৰাত পেৰেড কৰি থাকুতে এগৰাকী কনস্টেবলৰ মৃত্যু হৈছিল আৰু আজিও এগৰাকী কনস্টেবল আঘাতপ্ৰাপ্ত হৈছে তেওঁ হঠাৎ অচেতন হৈ পৰে ঢলি পৰি গুৰুতৰভাৱে তেওঁ আহত হয় আহত হৈ পৰা জোৱান গৰাকীক ততাতয়াকে চিকিৎসালয়লৈ লৈ যোৱা প্ৰেৰণ কৰা হয় লটাখিলৰ পৰা যেটো আজি সেই সমস্যা পেৰেড উলিওৱা হৈছিল আৰু তেতিয়া এই ঘটনাটো সংঘটিত হৈছে মুখ্যমন্ত্ৰী গৰাকীয়ে লটাখিলৰ পেৰেডৰ শুভাৰম্ভ কৰিছিল কাছাৰৰ ঢলাইত এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা মাদ্ৰাছাৰ হোষ্টেলত ডিঙি কটা অৱস্থাত উদ্ধাৰ হৈছে এজন ছাত্ৰৰ মৃতদেহ ঘাতকৰ সন্ধানৰ লগতে আৰক্ষী অব্যাহত ৰাখিছে তদন্ত মাদ্ৰাছাৰ হোষ্টেলত ঘাতক ডিঙি কাটি নৃশংস হত্যা এজন ছাত্ৰৰ তেজেৰে তুমুৰলি হৈ পৰিল কাছাৰৰ ঢলাইৰ মাদ্ৰাছাৰ হোষ্টেলৰ মজিয়া ভাগাৰ ৰাজঘাট দাৰুছ সালাম হাফিজি আৰু আলিয়া মাদ্ৰাছাত সংঘটিত হয় এই লোমহৰ্ষক হত্যাকাণ্ড মৃত ছাত্ৰজন 12 বছৰীয়া ৰবিজুল হুছেইন লস্কৰ প্ৰতিদিনৰ দৰে শনিবাৰে নিশা হোষ্টেলৰ সকলো ছাত্ৰই একেলগে আহাৰ গ্ৰহণ কৰাৰ পিছত খোৱা পাতিত পৰিছিল কিন্তু দেওবাৰে পুৱা ফজৰ নামাজৰ বাবে মাদ্ৰাছাৰ শিক্ষকে ছাত্ৰসকলক জগাবলৈ যাওঁতে প্ৰত্যক্ষ কৰে ৰবিজুলৰ নিথৰ দেহ খুব দুঃখজনক ব্যাপার আর মানে আমরা সকাল থেকে মানে মুখ থেকে আওয়াজ বারণ না রে যে এই ব্যাপারটা ঘিরা হইতাম কারণ আমার যে বয়স হয়েছে বা এখানে আরো মানে বয়স্ক মানুষ দেখছে আর সবে কইছেন মানে এরকম ঘটনা মানে তারা লাইভও পাইছেন না এত নোংরা খাজ আর এত মানে আর যে নিষ্ঠুর মনটা খার যে মানে অত ছোট বাচ্চা 9 থেকে 10 বছরের বাচ্চার গলার মধ্যে দা লাগাও আর যে কোনো জিনিস লাগাইয়া যে তারা হত্যা করা মানে আর এটা মানে কি হইতাম আর মানে এত নিন্দার ঘৃণা করে আর মানে যে ঘটনার পিছতে আরক্ষী খবর দিয়ে মাদ্রাসা কর্তৃপক্ষয় মৃত ছাত্রজনের কোঠাত আছিল প্রায় 13 জন সহপাঠী ইতিমধ্যে আরক্ষীয়ে ছাত্রজনের মৃতদেহ উদ্ধার করার লগতে কেইবাজনো সহপাঠীক আটক করে অব্যাহত রাখিছে সোধা পোছা ঘটনাস্থলীত নিজে উপস্থিত হয়ে সমগ্র ঘটনার তদন্ত অব্যাহত রাখিছে আরক্ষী অধীক্ষক নুমাল মাহাতোয় আরক্ষীয়ে ঘাতকৰ সন্ধান অব্যাহত ৰখাৰ লগতে কোনে কি কাৰণত ছাত্ৰজনক হত্যা কৰিলে তাক লৈ অব্যাহত ৰাখিছে তদন্ত শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আনটা ব্ৰেকিং নিউজ শিৱসাগৰৰ ধৰ্ষণকাৰী গ্ৰেপ্তাৰ জিত ধৰ্ষণকাৰীটো লম্বিত ডেকা সোণোৱাল ৰূপহী পথাৰ ধৰ্ষণ হত্যাকাণ্ডৰ অভিযুক্ত লম্বিত ডেকাৰ ঘৰ হৈছে ধেমাজিৰ জিয়াধলত ডিচিয়াল গাঁৱৰ এজন লোকৰ ঘৰত কাম কৰিছিল 10 আগষ্টত উদ্ধাৰ হৈছিল অৰ্ধনগ্ন মহিলা মৃতদেহ এটা নিম্নমান বাসগৃহত উদ্ধাৰ হৈছিল মৃতদেহটো আৰু নিশ্চিতভাৱে এই কথা সকলোৰে মনত আছে 10 আগষ্টত এই ঘটনা সংঘটিত হৈছিল ৰূপহী পথাৰত থকা এটা অৰ্ধনিৰ্মিত বাসগৃহ আছিল যিটো বাসগৃহৰ তুলসী থাপা নামৰ এজন লোকৰ আছিল প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত তেওঁ এটা ঘৰ পাইছিল আৰু নিৰ্মাণ কৰি থকা এই ঘৰটোত হঠাৎ পোৱাৰ ভাগতে ৰাইজে প্ৰত্যক্ষ কৰিছিল এগৰাকী মহিলাৰ মৃতদেহ আৰু মহিলাগৰাকীৰ মৃতদেহত ৰক্তক্ষৰণ হৈ থকা সকলে প্ৰত্যক্ষ কৰি ৰাইজে সন্দেহ প্ৰকাশ কৰিছিল আৰু এক প্ৰকাৰ নিশ্চিত হৈছিল যে কিয়া ধৰ্ষণৰ ঘটনা ধৰ্ষণ কৰি হত্যা কৰা হৈছে কিন্তু নিৰ্মীয়মান ঘৰ এটা ধৰ্ষণ কৰি হত্যা কৰি মৃতদেহ পেলাই থোৱা ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছিল আৰু আৰক্ষীয়ে এইখিনি সফলতা লাভ কৰিছে ধৃত ধৰ্ষণকাৰীটোক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ধৰ্ষণকাৰীটোৰ নাম হৈছে লম্বিত ডেকাৰ ঘৰ হৈছে ধেমাজি জিয়াধলত ডিচিয়াল গাঁৱৰ এজন লোকৰ ঘৰত কাম কৰিছিল এই লম্বিতে আৰু 10 আগষ্টত এই ঘটনা সংঘটিত হৈছিল মাজুলীত গৰা খহনীয়াই সৃষ্টি কৰিছে আতংকৰ খেৰখটিয়া নৈৰ গৰা খহনীয়াৰ বাবে বিদ্যালয়লৈ যাবলৈ এৰিছে কণকণ ছাত্ৰ-ছাত্ৰীয়ে ইয়াৰ বিপৰীতে মাজুলীত গৰা খহনীয়া ৰোধৰ বাবে ব্ৰহ্মপুত্ৰ বৰ্ডৰ অধীনত IIT গুৱাহাটীৰ ৰূপায়ণ কৰা এক পাইলট প্ৰকল্প আনিছে আহাৰ বতৰা মাজুলীত খহি আছে গৰা খেৰকটীয়া নদীৰ খহনীয়াই ভাবুকি আনিছে 226 নং বালি জকাই বোৱা প্ৰাথমিক বিদ্যালয়লৈ স্কুলখন বসাই দিও কহনিয়া ওচৰ ফালে স্কুল আহিবলৈ বই লাগে থাকিবলৈ বই লাগে আমি স্কুল আহিবলৈ বই লাগে যে এই গৰা কহনিয়াৰ বাবে আমি ক'ত পৰিম ইয়াতে পৰিব লাগিব কহনিয়াৰ বাবে বিদ্যালয়লৈ আহিবলৈ এৰিছে কোন কোন ছাত্ৰ ছাত্ৰীসকল অকল খিয়াই নহয় মাজুলী যেইদৰে খহে গৰা কিন্তু পৃথিৱীৰ বৃহত্তম নদীদ্বীপ মাজুলীৰ 500 মিটাৰ অঞ্চলত এবাৰ গৰা খহা নাই নামনি মাজুলীৰ চাৰি ঘৰিয়াৰ পৰা বান্দৰবাৰীলৈ ব্ৰহ্মপুত্ৰ বৰ্ডৰ অধীনত আইআইটি গুৱাহাটীয়ে ৰূপায়ণ কৰি আছে এক পাইলট প্ৰকল্প নামনি মাজুলীৰ বান্দৰবাৰী মহৰি চুক বৰজান চাৰি ঘৰিয়া কৰদৈগুৰি বৰমুকলি আদি অঞ্চলত ব্ৰহ্মপুত্ৰ খহনিয়াই ভয়াবহ ৰূপ ধাৰণ কৰি আহিছিল মূলত কৃষিৰ ওপৰতে নিৰ্ভৰশীল ৰাইজৰ মাজত এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল কিন্তু এবাৰ তেনে হোৱা নাই স্থানীয় এই লোকসকলৰ মুখেৰে শুনক এই কথা এতে চিন্তা নাই কিন্তু পানীয়ে দিনাখন গুকানি উঠিছিলে ধমক উঠিছিলে তেতিয়াও নুমাইলে আমি ধন্যবাদ এইকাৰণে বহুত ভাল পাইছো এতে আৰু সবে দেখি আছে এতে সবে শুনি আছে এইটোৰ পৰা এই বস্তুটো যদি নিৰ্মাণ আৰু অহা বছৰত যদি কৰি দিয়ে কিন্তু আমি বহুত আমি ধন্যবাদ পাওঁ খহনিয়া প্ৰতিৰোধৰ এই কামত কোটিটকীয়া সা-সৰঞ্জাম ব্যৱহাৰ কৰা হোৱা নাই ব্যৱহাৰ কৰা হৈছে জিঅ' বেগ নাৰিকলৰ বস্তা ভেটি ভাৰ নেমু টেঙাৰ পুলি এই প্ৰকল্পৰ মুখ্য ৰূপকাৰ তথা গুৱাহাটী আইআইটিৰ বায়ো ইঞ্জিনিয়াৰিঙৰ অধ্যাপক ডক্টৰ অৰূপ কুমাৰ শৰ্মাই ব্যাখ্যা কৰিছে এই প্ৰকল্পৰ কথা এই মেথডটো একচুয়ালি আমি বহুত দিন আগৰ পৰাই কাম কৰিছো যে আমি বায়ো ইঞ্জিনিয়াৰিং তাৰ মানে গছ গছনি লগতে কিন্তু এতিয়া ব্ৰহ্মপুত্ৰৰ দৰে নদীত অকল গছ গছনি ৰুই থলে নহ'ব গতিকে তাৰ লগতে আমি গছ গছনিখিনিক প্ৰথম অৱস্থাত ৰক্ষা কৰিবৰ কাৰণে কাৰণ পানী হঠাৎ আহি যায় আমাৰ সময়ো বেছি নাথাকে তাৰ কাৰণে আমি জিঅ' নেট বা আমি কয় বেগ আৰু জিঅ' বেগ এইখিনিৰ লগতে আমি কিছুমান বেম্বো পুলো ইউজ কৰিছোঁ তলত গতিকে তেনেকৈ নদীৰ মূল সুতটো অলপ কাটি দিব তাৰপিছত গছ গছনিখিনি যেতিয়া লাহেকৈ গজি উঠিব তেতিয়া তলৰ শিপাখিনিয়ে এই মাটিটো খহি নোযোৱাত আমাৰ সহায় কৰিব এই প্ৰকল্পৰ সফল ৰূপায়ণত উৎফুল্লিত হৈ পৰিছে মাজুলীৰ উপায়ুক্ত ডক্টৰ কাবেৰী বি শৰ্মা প্ৰথমতে তেওঁলোকে খুব টেকনিকেলি আৰু মেথডিকেলি বস্তুখিনি কাম কৰি গৈছে তলত জিঅ' বেগছ দিছে তাৰপিছত কয়াৰ দিছে তাৰপিছত গছপুলি ৰুইছে সকলোৱে পানী দি খোজকাঢ়ি কাঢ়ি গৈছে কিন্তু দেখিছে যে একো হোৱা নাই আৰু ৰাইজো অতি সুখী মাজুলীৰ পৰা ভাস্কৰজ্যোতি কটকীৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট হাতসত্তৰ সংখ্যক স্বাধীনতা দিৱসলৈ মাজত মাথো আৰু এটা দিন আছে আনবাৰৰ দৰে এইবাৰো ব্যাপক আয়োজন কৰা হৈছে স্বাধীনতা দিৱসৰ অনুষ্ঠানৰ ১৫ আগষ্টৰ দিনা লালকিল্লাত স্বাধীনতা দিৱসত এইবাৰৰ অতিথি হ'ব কিছু ব্যতিক্ৰমী লোক যিসকলে সমাজৰ বিভিন্ন ক্ষেত্ৰখনত সমৃদ্ধ কৰি আহিছে তেওঁলোকৰ কৰ্মৰে দেশৰ ৭৭ সংখ্যক স্বাধীনতা দিৱস স্বাধীনতা দিৱস উদযাপনৰ বাবে সাজু হৈছে দেশবাসী আনবাৰৰ দৰে এইবাৰো প্ৰধানমন্ত্ৰীয়ে লালকিল্লাত জাতীয় পতাকা উত্তোলন কৰি দেশবাসীক উদ্দেশ্যি ভাষণ প্ৰদান কৰিব কিন্তু এইবাৰৰ স্বাধীনতা দিৱস কিছু ক্ষেত্ৰত পূৰ্বতকৈ হ'ব ব্যতিক্ৰম কাৰণ এইবাৰৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ভাগ ল'বলৈ দেশৰ ভিন্ন প্ৰান্তৰ ভিন্ন ক্ষেত্ৰৰ ১৮০০ লোকক বিশেষ অতিথি হিচাপে আমন্ত্ৰণ জনোৱা হৈছে এইসকল বিশেষ অতিথিৰ কোনোবাজন যদি ভাইব্ৰেণ্ট ভিলেজৰ গাঁও প্ৰধান কোনোবাজন শিক্ষক কোনোবাগৰাকী নাৰ্ছ কোনোবাগৰাকী কৃষক কোনোবাগৰাকী মাছমৰীয়া কোনোবাগৰাকী কুমাৰ কোনোবাগৰাকী শ্ৰমিক বা আন কোনো বৃত্তিৰ সৈতে জড়িত লোক চেণ্ট্ৰেল ভিষ্টা প্ৰকল্প অমৃত সৰোবৰ হৰ ঘৰ জল আদি কেন্দ্ৰীয় চৰকাৰৰ ধ্বজাবাহী প্ৰকল্পসমূহত কাম কৰা বহু কেইগৰাকী শ্ৰমিকো স্বাধীনতা দিৱসৰ কাৰ্যসূচীত বিশেষ অতিথিৰ তালিকাত আছে স্বাধীনতা দিৱসৰ বিশেষ অতিথিৰ তালিকাত স্থান পোৱা এইসকল লোকে যিকোনো প্ৰকাৰে দেশৰ উন্নয়নত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে চৰকাৰৰ জনসাধাৰণৰ অংশগ্ৰহণ কাৰ্যসূচীৰ অধীনত এইসকল লোকক স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ভাগ ল'বলৈ আমন্ত্ৰণ জনোৱা হৈছে দেশৰ ১৮০০ বিশেষ অতিথিৰ দীঘলীয়া তালিকাখনত অসমৰ ১৯ গৰাকী লোকেও স্থান পাইছে অৰ্থাৎ অসমৰ ১৯ গৰাকী বিশেষ অতিথি এবাৰ স্বাধীনতা দিৱসত লালকিল্লাত প্ৰধানমন্ত্ৰীয়ে কৰা পতাকা উত্তোলন কাৰ্যসূচীত উপস্থিত থাকিব। এই সকল বিশেষ অতিথিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্বাধীনতা দিৱসত দেশবাসীক উদ্দেশ্যি দিয়া ভাষণ পুনপটিয়াকৈ শুনিব পাৰিব। অসমৰ পৰা স্বাধীনতা দিৱসৰ কাৰ্যসূচীত ভাগ ল'বলৈ আমন্ত্ৰণ লাভ কৰা অতিথিসকলৰ ভিতৰত আছে নলবাৰীৰ অনামিকা ভূঞা। নতুন দিল্লীত যি অনুষ্ঠান হ'ব 15 আগষ্টত, সেইকাৰণে নিমন্ত্ৰণ জনোৱাৰ কাৰণে মই বহুত সুখী আৰু লগতে এই চৰকাৰখনক বহুত ধন্যবাদ জনাইছোঁ। অসমৰ পৰা আমন্ত্ৰণ লাভ কৰা আন এগৰাকী ব্যক্তি গুৱাহাটী মৃৎশিল্পী মহানন্দ কুমাৰ। মহানন্দ কুমাৰে স্বাধীনতা দিৱসৰ বিশেষ অতিথি হ'বলৈ পোৱাৰ বাবে আনন্দ প্ৰকাশ কৰি ক'লে, অঞ্চলটোৰ সকলো মৃৎশিল্পীৰ বাবে এয়া গৌৰৱৰ বিষয়। 15 আগষ্ট কা লিয়ে हमको दिल्ली में बुलाया गया है, असम से 20 लाख कुमार का अंदर में हमको बुलाया गया है, इसी के लिए असम का कुमार लोग को भी गौरवान्वित है, हम भी गौरवान्वित है। गुवाहाटी केंद्रीय विद्यालय शिक्षयित्री श्रीमती सम्पा सिन्हाओ एबार स्वाधीनता दिवस विशेष अतिथि हिसाबे अंशग्रहण কৰিবলৈ আমন্ত্ৰণ লাভ কৰিছে। I just never dreamt of this, that one day will be such that I'll be called as a special guest to attend the Independence Day 2023 at Red Fort, New Delhi. It's a great pride and I'm proud to be a teacher from Kendriya Vidyalaya Sangathan representing there, and that too KVS Guwahati region. অসমৰ পৰা আমন্ত্ৰণ লাভ কৰা আন এগৰাকী বিশেষ অতিথি যোৰহাটৰ কমাৰ শিল্পী শ্ৰী ৰিদীপ কুমাৰ দত্ত। বহুত খুশি হওঁ কিয়কি हमको ये सुविधा मिला है। हम अगले 13 को जाएंगे, जाके आपको 14 को फ्लाइट है, 15 को हम वहाँ अटेंड करेंगे। बहुत खुश हूँ हम। অসমৰ পৰা আমন্ত্ৰিত অতিথি তালিকাত প্ৰধানমন্ত্ৰী কৌশল বিকাশ যোজনাৰ 4গৰাকী হিতাধিকাৰীয়ে স্থান পাইছে। ইয়াৰ মাজত নগাঁৱৰ শিল্পী হিৰণ্য বনিয়াও আছে। এই কেইগৰাকী বিশেষ অতিথিৰ লগতে অসমৰ পৰা আমন্ত্ৰিত হৈছে মুঠ 19গৰাকী বিশেষ অতিথি। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মাত্ৰ সময় হয়েছে সম বাণিজ্যিক বিৰতি। সাধাৰণ স্টিল এনেকৈ পৰে, মাইথন স্টিল এনেকৈ পৰে, ধমকৈ অপহৰণকাৰী কবলৰ পৰা কথমপি ৰক্ষা পৰিল আমিনগাঁৱৰ এটি কিশোৰ। পল্টন বজাৰ আৰক্ষীয়ে উদ্ধাৰ কৰিলে অপহৃত কিশোৰটিক। অপহৰণকাৰীৰ কবলৰ পৰা পলাই সাৰিল কিশোৰ। সাহসৰ পৰিচয় দিলে আমিনগাঁৱৰ এটি কিশোৰে। ভুক্তভোগী কিশোৰৰ মুখত অপহৰণ কাণ্ডৰ বৰ্ণনা। আপোনাৰ ছেলে কোথায় আছে? না পাই নাই। আপনি আপনি গুৱাহাটী ৰেলৱে ষ্টেচনে চলে আসুন। আইছেন এখানে আছেও? হ্যাঁ হ্যাঁ আমার সঙ্গেই আছে। কথা বলেন একটু ছেলের সঙ্গে। হ্যাঁ দেন না দাদা দেন। বাবা কথা বলছে। হ্যালো বাবা, তুমি এখানে থাকো, আমি আইতেছি ওখানে। হ্যাঁ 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 তুমি ভয় করিও না বাবা, ঠিক আছে? হ্যাঁ হ্যাঁ তুমি এখানে থাকো। আমিনগাঁও ৰেলৱে বজাৰৰ পৰা অপহৰণ কৰা হৈছিল 12 বছৰীয়া কিশোৰটিক। মোবাইলত ঠিকনা দেখুৱাই দিয়াৰ চলেৰে মাৰুতি ভানত অহা 2 অপহৰণকাৰীয়ে ওচৰলৈ মাতি নিছিল কিশোৰটিক। তাৰ পিছতেই কিশোৰটিক গাড়ীত তুলি নিমিষতে অন্তৰ্ধান হৈছিল অপহৰণকাৰী। সেইদিনাখন স্কুলৰ পৰা আহি মোৰ লগতে আছিলে, যেতিয়া অলপ অলপ সন্ধিয়া হৈছে সি সদায় এনেকুৱা পেচাপ কৰিব যায়, তেতিয়া মোক কৈছে মই বাথৰুমত যাম। সেইদিনাখনো এনেকুৱা বাথৰুমত ওলাই গৈছিলে। তেতিয়া 10-15 মিনিট দেৰি হৈছে, 7টামান বজাত হ'ব, তেতিয়া সি অহা নাই। তাৰ দেউতা আহিছে, মই খুজিছোঁ মানে জিত ক'ত, কিয়নো জিতটো মোৰ লগত যোৱা নাই, গৈ মানে তাক পোৱা নাই। তেতিয়া চবেই মানে খোজা আৰম্ভ কৰিছে, আধা ঘণ্টামান হৈছে মানে পোৱাই নাই তাক। তেতিয়া আমি আমিনগাঁও থানাতো জনাইছোঁ কথাখিনি। আহি চিঞৰ বাখৰ কৰিলে, চোকা অস্ত্ৰৰে আক্ৰমণ কৰি হত্যাৰ ভাবুকি দিছিল অপহৰণকাৰীয়ে। গুৱাহাটী ৰেল ষ্টেচন পোৱাৰ পূৰ্বে অপহৰণকাৰী গাড়ীখন ৰৈছিল গুৱাহাটী ৰিজাৰ্ভ বেংকৰ ওচৰত। গাড়ীৰ পৰা নামি গৈছিল অপহৰণকাৰী। সেই সুযোগতে গাড়ীৰ পৰা নামি পলাইছিল কিশোৰটি। দৌৰি গৈ তহলদাৰী আৰক্ষীক অৱগত কৰিছিল সমগ্ৰ ঘটনা। দৰ্জাটো তাৰ ফালে লক কৰা আছিলে, কিন্তু ড্ৰাইভাৰৰ দৰ্জাটো সিহঁতে যেতিয়া নামিছে এইটো লক কৰা নাই বোলে। তে বাবু মানে চিটৰ আগফালে গৈ তাৰ পৰা নামিছে জিত। নামি আস্তে আস্তে গৈ দৌৰিছে বোলে ষ্টেচনৰ ফালে। তেতিয়া ষ্টেচনত 2টা ছাৰ আছিলে পুলিচ, তেতিয়া তাৰ হেল্প লৈ কৈছে মানুহ 2টা মোক আমিনগাঁৱৰ পৰা লৈ আহিছে। পিছত পল্টন বজাৰ আৰক্ষীৰ সহায়ত আমিনগাঁৱৰ পিতৃ মাতৃৰ ওচৰত উপস্থিত হয় সাহসী কিশোৰজন। কিশোৰজনৰ মতে কলা কুৰ্তা আৰু বগা টুপি পিন্ধি আহিছিল অপহৰণকাৰী। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। Guwahati Bahar Pati Operator Hamrajya Niyontron Korise Cyber Operati. Jagrut Arokir Jalat Korise Cyber Operati Gang of 4. Jabda Korise Dome Mobile SIM Card. Hangbatikor Behot Kuikat Operati. Guwahati Pra Niyontron Operator Hamrajya. Guwahatir bhitorot lukai andhokar jogotot nirbhikte bicharon korise kuikkhat oporati arokhir jalot pora sari oporati major etu kuikkhat Javed Khan aru ei dishya Javedor Guwahatir 6 mailor bhara ghortut dome dome pori ase bhinno telecom companyr mobile sim card ase hangbadikotar bhua porichoy potro Honibare Jagrut Arokhi Naka Saking of Thoraporisil, Econ Honda John of Bahon. Bahon Conor Job Dohisil, Boho Apotisan of Noti Potro. Tarpisote, Judar Hole Arokir on Hondan. Mohanagor Arokir Hohozugot, Soimalo Cholil, Jagrut Arokir Talas Yovizan. Ovizan Kalot Quickhat Javedor, Soimalo Paragrapra, Arokia Job Dokore, Duko Ekakikon SIM card. Job Dokore, AS01. EE 7686 number এখন বাহনৰ লগতে পাঁচটা দামী মোবাইল ফোন আৰু বহু আপত্তিজনক নথিপত্ৰ বিভিন্ন ধৰণে এইবিলাক সাইবাৰ ক্ৰাইমৰ লগত জড়িত হৈ আছে তো ইমিডিয়েটলি আমাৰ টিম গুৱাহাটীলৈ ৰাওনা হ'ল 6 মাইল কালেসি এপাৰ্টমেন্টত গ'ল জাগিৰোড পুলিচে এটা সাৰ্চ অপাৰেচন কৰিলে এই এপাৰ্টমেন্টৰ ঘৰটোৰ পৰা 281 numbers of SIM card উদ্ধাৰল বিভিন্ন কোম্পানীৰ পাঁচটা মোবাইল হ্যান্ডসেট আৰু গাড়ী এখন পোৱা গল ভেনু বিভিন্ন ধৰণৰ আৰু ডকুমেন্টস পোৱা গল তিনি সহযোগীৰে মিলি অসমৰ লগতে দেশৰ ভিন্ন প্ৰান্তত সাইবাৰ অপৰাধৰ জাল পাতিছিল জাভেদ খানে ধিত আন তিনি সহযোগী ইজাজুল হক কাদের সাহানুৰ আলম আৰু আসানুৰ ইছলাম আৰক্ষীৰ অনুসন্ধানত পোহৰলৈ আহিছে ভিন্ন লুন এপৰ সৈতে সাইবাৰ অপৰাধীৰ সম্পৰ্কৰ তথ্য ঘটনা সন্দৰ্ভত মৰিগাঁও আৰক্ষীৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সমীৰণ বৈশ্যৰ নেতৃত্বত অব্যাহত আছে জাগিৰোড আৰক্ষীৰ অভিযান জাগিৰোডৰ পৰা অজয় পাল ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সমষ্টি বিলুপ্তিকৰণক লৈ আমগুৰিত এতিয়া অগপৰ তীব্ৰ অসন্তুষ্টি দলীয় নেতাকৰ্মী খুব অসন্তুষ্টিৰ মাজতে সভাপতি অতুল বৰাই কলে কোনো সমষ্টি বিধায়কৰ মিয়াদি পত্তাৰ মাটি নহয় লগতে বিধায়ক প্ৰদীপ হাজৰিকাই লোৱা সিদ্ধান্ত পুনৰ বিবেচনা কৰাৰ আপা জনালে অগপৰ শীৰ্ষ নেতৃত্বই কোনো সমষ্টিয়ে বিধায়কৰ মিয়াদি পত্তাৰ মাটি নহয় কাৰো এটো পতা নাথাকে নহয় কোনো এটা সমষ্টি খিলঞ্জিয়াৰ স্বাৰ্থত সমষ্টি পুনৰ নিৰ্ধাৰণ ভাল হৈছে ভাল হৈছে আমাৰ কথা হৈছে খিলঞ্জিয়াৰ স্বাৰ্থ সুৰক্ষিত হৈছে সংকটৰ দিশে আগবাঢ়িছে বিজেপিয়ে গিলা অগপ পুনৰ নিৰ্ধাৰণে অধিক শক্তিহীন কৰিলে অগপক সমষ্টি হেৰুৱাই আমগুৰিৰ বিধায়ক প্ৰদীপ হাজৰিকাই দলীয় পদবী ত্যাগ কৰাৰ সময়তে অগপ সভাপতি অতুল বৰাই কলে কোনো সমষ্টিয়ে বিধায়কৰ মিয়াদি পত্তাৰ মাটি নহয় আজি মাটি ভাগ বটুৰা কৰিলে অলপ বিপদফল হয় গতিকে এটা স্বাভাৱিকতে এটো হ'বই আৰু কাৰো এটো পতা নাথাকে নহয় কোনো এটা সমষ্টি অসমৰ দিছপুৰৰ মস্তত দখল কৰা অসমৰ প্ৰধান আঞ্চলিক ৰাজনৈতিক দল অসম গণ পৰিষদৰ বিধায়ক বৰ্তমান ডাবল ডিজিটটো নাই সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত আমগুৰিও হেৰুৱালে অগপয় ফলত আছিল নগৰাকী বিধায়ক বিউঘল আমগুৰি শনিবাৰে আমগুৰি বিধায়কৰ পদবী ত্যাগ তথা দলীয় কৰ্মীৰ দলৰ পৰা পদত্যাগে অগপৰ ভিতৰ চৰা জুকাৰণি তোলাৰ মাজতে দেওবাৰে জুৰহাটত অনুষ্ঠিত হয় বৰ্ধিত কাৰ্যনিৰ্বাহক সভা বৰ্ধিত কাৰ্যনিৰ্বাহকৰ সভাত সমষ্টি পুনৰ নিৰ্ধাৰণ তথা আমগুৰি সমষ্টি বিলুপ্তি সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কলে সমষ্টি বিলুপ্তি সম্পূৰ্ণৰূপে নিৰ্বাচন আয়োগে গ্ৰহণ কৰা সিদ্ধান্ত Ahom Gono Porikhat to authority no hoy, Ahom Sarkar authority no hoy, Election Commission of India authority. But I buji po na I pratibhashe ke dangoria yo porobi pa dol check kora nai. Ogopor dukkot, ogopor koboligya kini koise draft proposal ulwar pisoto pratibhashe ka soyong nije koise. Moi hekane koise buji po na pratibhashe ke dolor pa kyori resign korise. Eke mot byakto kore karyakori sabhapati Keshav Mahantoi. নির্বাচনী আয়োগক টিকেটে লগ কৰিছে আমি দল হিচাপে লগ কৰিছো গতিকে ইয়াত আমি সংশোধনী বিচাৰি সকলোৱে দিছো লগতে আঞ্চলিক দলটোৰ শীৰ্ষ নেতাদয়ে কলে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ হোৱাৰ পিছতে আমগুৰি সমষ্টিৰ লগতে অন্য সমষ্টিসমূহৰ ক্ষেত্ৰতো নিৰ্বাচন আয়োগক অগপয় সংশোধনী বিচাৰি প্ৰস্তাৱ প্ৰদান কৰিছে একথা প্ৰদীপ হাজৰিকায়ো জানে বুলি মত ব্যক্ত কৰি অগপৰ দুইগৰাকী শীৰ্ষ নেতাই বিধায়ক গৰাকীক পদত্যাগৰ সিদ্ধান্ত পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনায় ড্ৰাফ্ট প্ৰপ'জেল উলুৱাৰ পিছতো প্ৰদীপ হাজৰিকা স্বয়ং নিজে গৈ কৈছে মই হেকানে কৈছো বুজি পোৱা নাই প্ৰদীপ হাজৰিকাই দলৰ পৰা কিয় ৰিজাইন কৰিছে প্ৰদীপ হাজৰিকা ডাঙৰীয়া নিজে জানে আমি কিমানখিনি সেই ক্ষেত্ৰত নিৰ্বাচনী আয়োগৰ ওচৰত লিখিতভাৱে বক্তব্য হিচাপে তেখেতৰ উপস্থিতিত আমি কোট কোট কিখিনি আবেদন নিবেদন কৰিছো আনতে কেশৱ মহন্তৰ নিজৰ সমষ্টি কলিয়াবৰৰ ক্ষেত্ৰত বহুকেইটা সংশোধনী প্ৰস্তাৱ দিছিল যদিও এটাও নিৰ্বাচন আয়োগে কাৰ্যকৰী নকৰিলে বুলিও প্ৰকাশ কৰিলে কেশৱ মহন্তই মোৰ কলিয়াবৰ সমষ্টিটো বহুতখিনি সংশোধন দিছিল এটা সংশোধনো কাৰ্য নহল মোৰ কলিয়াবৰ সমষ্টিটো মই যথেষ্ট সংশোধন দিছিল এটা সংশোধনীও কাৰ্য নকৰিলে মই কি কৰিম একে সময়তে অগপ সভাপতি গৰাকী কলে খিলঞ্জিয়াৰ স্বাৰ্থত সমষ্টি পুনৰ নিৰ্ধাৰণ ভাল হৈছে কোনো সমষ্টিয়ে বিধায়কৰ ম্যাদি পত্তাৰ মাটি নহয় আজি মাটি ভাগ বটৰা কৰিলে অলপ বিপদফল হয় গতিকে স্বাভাৱিকতে এটো হ'বই আৰু কাৰো এটো পতা নাথাকে নহয় কোনো এটা সমষ্টি সমষ্টি পুনৰ নিৰ্ধাৰণে কিছু হাল সলনি আনিলেও ৰাজ্যৰ 14টা লোকসভা সমষ্টিত বিশেষ কৰ্মকৰ্তা সন্মিলন অনুষ্ঠিত কৰাৰ পিছত এতিয়া দলটো অধিক শক্তিশালী কৰি তুলিবলৈ অগপয় প্ৰতিখন জিলাতে অনুষ্ঠিত কৰিব বৰ্ধিত কাৰ্যনিৰ্বাহক সভা ৰাজ্যখনৰ 14টা লোকসভা সমষ্টিত বিশেষ কৰ্মকৰ্তা সন্মিলন অনুষ্ঠিত কৰিলো এতিয়া আমি প্ৰতিখন জিলাতে আমি বৰ্ধিত কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত লৈছিলো আৰু হেমতে গোলাঘাটত হৈছে আজি জোৰাটত হৈছে পৰ্যায়ক্ৰমে প্ৰতিখন জিলাত হৈ যাব জোৰাটৰ পৰা গৌতম বৰা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ধুবুৰী বিলাসীপাৰাৰ ফুটুকিবাৰী কাণ্ডৰ 5 অভিযুক্তক আটক কৰা হৈছে ফুটুকিবাৰীৰ সাসাৰ গাঁৱত শনিবাৰে পুৱা অস্ত্ৰধাৰী যুৱকে তাণ্ডৱ চলাইছিল প্ৰাতঃ ভ্ৰমণলৈ যোৱা এগৰাকী যুৱক নন্দন নাথক পিস্তলেৰে প্ৰহাৰ কৰি আহত কৰিছিল দুৰ্বৃত্তৰ দলে শূন্যলৈ গুলীচালনা কৰি পলায়ন কৰিছিল দুৰ্বৃত্তৰ দলটোৱে ঘটনা কেন্দ্ৰ কৰি অঞ্চলটোত আতংকময় পৰিৱেশৰ সৃষ্টি হৈছিল ধুবুৰী আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলা অভিযানত আৰক্ষীয়ে নিশা 5জনকৈ দুৰ্বৃত্তক আটক কৰিবলৈ সক্ষম হয় শান্তি চুক্তি হল বিটিআৰলৈ শান্তি ঘূৰি আহিল সশস্ত্ৰ সংগ্ৰামৰ পৰা আঁতৰি মূল সুতিলৈ উভতি অহা প্ৰাক্তন NDFB সদস্যসকলৰ বাবে কিন্তু আজিও ঘূৰি নাহিল শান্তি নাপালে সংস্থাপন নহল গোচৰৰ পৰা মুক্ত এতিয়াও কাৰাগাৰতে দিন কটাই আছে বহু সদস্যই প্ৰমোদ বড়োৰ বিৰুদ্ধে প্ৰাক্তন NDFBৰ সংবাদমেল প্ৰমোদ বড়ো চৰকাৰ আজি ফেইলৰ এইখিনি 3 বছৰে ৰূপায়ণ নহল বিটিআৰ চুক্তি আজি জেনেকা চুক্তি আছিল হেনকা কৰি দিব লাগে বুলি মই প্ৰমোদ বড়ো সৰকাৰক আহ্বান কৰিছো এতিয়াও জেলতে আছে NDFBৰ বহু কেডাৰ জেলত থকা ইবিলাক জাৰ্মানে ওলাই আহিব বুলি কৈছিল হেনকা কেডাৰ মানে ওলাই আনিব লাগে চুক্তি আৰু প্ৰতিশ্ৰুতিতে ৰৈছে প্ৰাক্তন NDFB সদস্যসকলৰ ভৱিষ্যত বৰঢুল পিটি নতুন দিল্লীত চুক্তি কৰাৰ কেইবাটাও বছৰ পাৰ হ'ল কিন্তু নহল চুক্তি ৰূপায়ণ বিটিআৰ চিফ প্ৰমোদ বড়োৰ বিৰুদ্ধে গৰজি উঠিছে প্ৰাক্তন NDFB সদস্য আৰু প্ৰতাৰণা নচলিব বিটিআৰ চুক্তিৰ নামত বিটিআৰ চুক্তি ৰূপায়ণত ব্যৰ্থ হৈছে প্ৰমোদ বড়ো বাক্সাত সংবাদমেল দি ক্ষোভ উজাৰিলে প্ৰাক্তন NDFB কল্যাণ সমিতিয়ে বিটিআৰ চুক্তি হোৱাৰ আমাৰ যিখিনি মানে চুক্তি আছিল সেইখিনি চুক্তি আজিলৈকে তাৰ মানে একোই হোৱা নাই বিটিআৰ সৰকাৰ যেটো প্ৰমোদ বড় সৰকাৰ সেই প্ৰমোদ বড় সৰকাৰ আজি ফেইলৰ চুক্তি হৈ গল বহু বছৰ পাৰ হল লুইটেৰেও বহু পানী পাকৰি গল কিন্তু নহল প্ৰাক্তন এনডিএফপি সকলৰ সংস্থাপন আজিও এনডিএফপিৰ বহু প্ৰাক্তন কেডাৰ আছে কাৰাগাৰতে এনডিএফপিৰ প্ৰতিষ্ঠাপক সভাপতি ৰঞ্জন দৈমাৰীও কাৰাগাৰতে সেই চুক্তিত আছিল কি যেখিনি জিয়ালত আছিল কেছ আছিল সেইবিলাক গটাই উইথড্ৰল কৰা আছে কিন্তু আজিলৈকে সেই জিয়ালত থকা মানুহখিনি জিয়ালতে আছে যাৰ কেছ আছিল সেই আজিলৈকে কৰ্দত দাউৰি থাকিব লগা হৈছে কেছ মানে গটাই ভাঙিম বুলি কৈছিল কেছ নাথাকে যত জিয়ালত আছে গটাই ওলাই আনিম বুলি কৈছিল কিন্তু আজিলৈকে কোনো এজনো ওলোৱা নাই গৃহমন্ত্ৰীকে ধৰি অসমৰ মুখ্যমন্ত্ৰী প্ৰমোদ বড়ো হাগ্ৰামা মহিলাৰীৰ উপস্থিতিত হোৱা শান্তি চুক্তিত কি কৈছিল আৰু বৰ্তমান কি হৈ আছে চাওক এনডিএফপি সদস্যৰ বিৰুদ্ধে থকা গোচৰ খাৰিজ নহল আদালতলৈ দৌৰি থাকিবলগীয়া হৈছে এনডিএফপি সদস্য শহীদ পৰিয়ালসমূহক আজিও নিদিলে এককালীন সাহায্য আমাক সংস্থাপন দিম বুলি কৈছিল আমাক মানে চাকৰি দিম বুলি কৈছিল চলি থকাৰ কাৰণে কিবা এটা সুবিধা কৰিম বুলি কৈছিল এইখিনিও আজিলৈকে একো নাই পাৰ্টিয়াৰৰ আজিলৈকে কোনেও পোৱা নাই পাঁচ লাখ টকাটো 5 লাখ টকাটোতো একদম চেন্ট্ৰেল চৰকাৰৰ পৰা ইস্যু আছিলে আৰু সেই ইস্যুটো বিটিআৰ চৰকাৰ প্ৰমোদ বড়ো চৰকাৰৰ তাতে মানে সেইখিনি 5 লাখ টকাটো আহিছিল কিন্তু আজিলৈকে প্ৰমোদ বড়ো চৰকাৰে আজিলৈকে মানে সেই কেদাৰবিলাকক মানে যিখিনি মাৰ্টিয়াৰ কেদাৰ সেইবিলাকক আজিলৈকে দিব পৰা সক্ষম হোৱা নাই চুক্তিৰ নামত চুক্তি কৰি দুধৰ মধুৰ পৰিস্থিতিত ৰাখিছে প্ৰাক্তন এনডিএফপি সদস্যসকলক কেন্দ্ৰীয় চৰকাৰে ধন দিয়াৰ পিছতো বিটিআৰ চৰকাৰে এনডিএফপিৰ শহীদ পৰিয়ালক 5 লাখ টকাৰ আৰ্থিক সাহায্য প্ৰদান নকৰাৰ অভিযোগ শীঘ্ৰে বিটিআৰ চুক্তিৰ দফা অনুসৰি ৰূপায়ণ কৰাৰ দাবী জনাইছে প্ৰাক্তন এনডিএফপি কল্যাণ সমিতিয়ে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট মণিপুৰত আকৌ হ'ব নতুন প্ৰভাত নিৰাশাৰ মাজতে আশাৰ ৰেঙনি আহিছে হিংসা জৰ্জৰ ৰাজ্যখনত মণিপুৰত মানৱতাৰ জয়গান ইউথ হোষ্টেলৰ এই প্ৰতিবেদন আগবঢ়াই বাটৰ পৰা বিদায় লৈছো নমস্কাৰ নিৰাশাৰ মাজত আশা হত্যা হিংসাৰ মাজতো মানৱতাৰ জয়গান চাৰিওফালে গুলি বাৰুদৰ কোলাহলৰ মাজতে প্ৰশান্তিৰ এক আশ্ৰয়স্থল এয়া মণিপুৰৰ ইউথ হোষ্টেল ইম্ফলৰ খুমান লাম্পাকত অৱস্থিত এই আশ্ৰয় শিবিৰটো এতিয়া ৯১গৰাকী মহিলাৰ একমাত্ৰ ভৰসাৰ স্থল Oftentimes it's firing and bombing it's happened so it's not safe for us to stay there we feel so emotional and the things are happening around us is very difficult because the firing and bombing the bullets come in সাধাৰণ ষ্টীল এনে কৈ পৰে মাইথ